Hey guys, welcome to Anxiety Entertainment আৰু আজি কতো যোৱাও নাই ব্লগো বনোৱা হোৱা নাই সো ভোক লাগিছে অলপ ৱেইট গেইন কৰিম বুলি ভাবিছোঁ তো কিবা এটা বনাওঁ মই ভাবিছোঁ বনাবতো খাছ একো নাজানো তো আমলেট এটা বনাব ট্ৰাই কৰোঁ আহক ট্ৰাই কৰোঁ হৈছেনে ক'ব হা গেছটো জ্বলাই ল'লোঁ তো চাওঁ বনাই পেলাই তো অলপ গৰম হৈ লওক গেছটো কমাই দিওঁ ন আৰু কমাম নেকি তো এখন চামুচ ল'লোঁ অকণ বাটাৰ দিওঁ তো মেবি হৈ গৈছে আৰু অকণমান বাটাৰ দি লওঁ বাটাৰ দিলে বোলে নিমখ নিদিলেও হয় তো কৈছে জ্বলি গৈছে বোলে কিন্তু জ্বলা নাই এতিয়া ট্ৰাই কৰোঁ ডিমটো অ'কে অকণমান নিমখ কৰে যে অকণমান নিমখ দি এতিয়া অ'কে দেখাটো ধুনীয়া লাগিছে আম্মাই গালি দি আছে পিছে মোৰ পাকঘৰটো এৰি দিয়া নাই বোলে কিটচেনটো এৰি দিয়া নাই কাৰণে গালি খাই ভাত বনাব দেৰি হৈ আছে ডিমটো লুটিয়াবই পৰা নাই চাওঁচোন অ'কে ভাঙি গ'ল এইটো অকণমান বহাই দিবলৈ চাওঁ অ'কে তো মই প্লেট এখন গোটাই লওঁ য়েছ মোৰ মতে চাইজটো হৈ গৈছে আৰু প্ৰায় হৈ গৈছে তো বেকগ্ৰাউণ্ডত কথা পাতি আছে কিন্তু দেই মানুহবিলাকে আপোনালোকে আৱাজ আহিব পাৰে তো মোৰ দুখ নাই এক ছেকেণ্ড গেছটো অফ কৰি ল'লোঁ এতিয়া ৰেডিটো দিলোঁ অ'কে তো ফ্ৰিজৰ পৰা অলপ চচ ওলাই লওঁ সেইটো চচ তো দেখাতটো সুন্দৰ লাগিছে অ'কে তো আমি খাবলৈ ট্ৰাই কৰোঁ বলক তো IPL চাইছে খাবলৈ আহিছোঁ IPL ফ্ৰণ্টত চলাই
এতিয়া মই খাম খাই চাওঁ নিজে বনোৱা আমলেট ইউটিউবাৰ হ'লে কি কৰিব লাগে মজা বনাইছে আমি যোনটো ইউজ কৰোঁ তেল সাধাৰণতে তাৰ পিছত বাটাৰ দি বনালে অলপ প্ৰটিনটো বেছি এবজৰ্ব হয় চাগে মই পাইছোঁ ক'ৰবাত চাই তো আপোনালোকে এনেকৈ ছাপোৰ্ট কৰি থাকক ভিডিঅ'বোৰ চাই থাকক ছাবস্ক্ৰাইব কৰিব নাপাহৰিব তো থেংক ইউ গাইজ আৰু মই শেষ কৰোঁ খাই বহুত বহুত ধন্যবাদ আপোনালোকে ইমান ছাপোৰ্ট দিয়াৰ বাবে থেংকছ এ লট তো ঠিক আছে মই খাই আছোঁ খাই খতম কৰোঁ তো পৰহি মানলৈ আকৌ এটা ব্লগ আহিব পানীমূৰা যোৱা প্লেন আছে চ' চাওঁ কি হয় থেংক ইউ ছ' মাছ এণ্ড গুড নাইট